হয় হাতিগাঁও যি অভিযান চলাৰ পিছত এটা সমান্তৰালভাৱে গুৱাহাটী মহানগৰীৰ বেলতলাৰ বা বিষ্ণুৰভা পথত যিটো আছে ঋদ্ধি সিদ্ধি এপাৰ্টমেণ্ট, গুৱাহাটী মহানগৰীৰ আটাইতকৈ বিলাসী এপাৰ্টমেণ্ট বুলি যিটো কোৱা হয়, সেই বিলাসী এপাৰ্টমেণ্টত তেখেতৰ পত্নী মীনাক্ষী ৰহমানক লগত লৈ ভিজিলেঞ্চৰ দলে অভিযান অব্যাহত ৰাখিছে। যিহেতু এইটো বিল্ডিংটো লৈ যোৱাৰ পূৰ্বে আমি এক এক্সক্লুচিভ লিষ্টত একমাত্ৰ প্ৰাগ নিউজক দেখাব বিচাৰিছোঁ। AS01EB5786 নম্বৰ এইখন বিলাসী গাড়ী, এইখন বিলাসী গাড়ী ইতিমধ্যে তেখেতৰ বাসগৃহত উদ্ধাৰ কৰিছে ভিজিলেঞ্চে। ভিজিলেঞ্চে হয়তো পৰৱৰ্তী সময়ত এই বিলাসী বাহনখন তেওঁলোকে জব্দ কৰিব। তেওঁৰ লগতে তেওঁ বিভিন্ন ধৰণৰ বাহন গুৱাহাটী মহানগৰীৰ 27টাতকৈ স্থানত যিহেতু তেখেতৰ সম্পত্তি আছে, তেওঁ আয়তকৈ যিহেতু সম্পত্তি বহুত বেছি পোৱা গৈছে, সেয়েহে ইতিমধ্যে ভিজিলেঞ্চে এই অভিযান অব্যাহত ৰাখিছে। প্ৰাগ নিউজৰ দৰ্শকে প্ৰত্যক্ষ কৰিছে এই দৃশ্য, যিহেতু এটা প্ৰসাদসমূহ অট্টালিকা, সেই অট্টালিকাৰ ভিতৰত সাংবাদিকক সোমাবলৈ দিয়া হোৱা নাই যদিও ভিজিলেঞ্চৰ দল আৰু তেখেতৰ পত্নীক লগত লৈ তদন্তকাৰী দলে তেওঁলোকে অভিযান অব্যাহত ৰাখিছে। অভিযানৰ পৰৱৰ্তী সময়ত স্পষ্ট হ'ব যে কিমান সম্পত্তি বা এই ঘৰৰ ভিতৰত তেওঁলোকে কি কি তথ্য পাইছে বা ধন টকা পইচা আৰম্ভ কৰি তেওঁলোকৰ বিভিন্ন ধৰণৰ কি কি সামগ্ৰী বা মূল্যৱান সামগ্ৰী পায় সেয়া আমি পৰৱৰ্তী সময়ত জনাবলৈ চেষ্টা কৰিম। সমান্তৰালভাৱে কিন্তু হাতীগাঁৱতো এক অভিযান চলি আছে। হাতীগাঁৱত আমাৰ সতীৰ্থ সাংবাদিক ববিতাই ইতিমধ্যে দেখাইছে যে তেখেতৰ যি হাতীগাঁও হিজুবাৰীৰ যি তেওঁ প্ৰসাদসমূহ অট্টালিকা আছিলে, সেই অট্টালিকাটো এটা বিশাল দলে অভিযান চলাই আছে। আমাৰ হাতত যি তথ্য আছে, আজিৰ দিনটোত ভিজিলেঞ্চে গুৱাহাটী মহানগৰীৰ প্ৰায় 27টা স্থানতে সমান্তৰালভাৱে তেওঁলোকে অভিযান চলোৱাৰ এক বৃহৎ পৰিকল্পনা কৰিছে। ভিজিলেঞ্চৰ দলৰ লগত সৈতে আমি যেতিয়া আলোচনা কৰিছিলোঁ বা কথা পাতিছিলোঁ, তেওঁলোকে কৈছিল যে তেওঁ যি হাৰত তেওঁ সম্পত্তি আহৰণ কৰিছে, সেই সম্পত্তি যদি তেওঁলোকে প্ৰকৃত হিচাপ কৰিবলৈ হয় তেনেহ'লে ভিজিলেঞ্চক বহুদিন সময় লাগিব, কিয়নো তেওঁ যিমান হাৰত সম্পত্তি কৰিছে তাৰ তথ্যই সঠিক তথ্য এতিয়ালৈকে ভিজিলেঞ্চে গোটাব পৰা নাই। কিন্তু প্ৰাথমিক যি অনুসন্ধান, প্ৰাথমিক অনুসন্ধানত তেওঁ গুৱাহাটী মহানগৰীৰ 26টা স্থানত তেখেতৰ ভূমি সম্পত্তি থকা বুলি কোৱা হৈছে। ঠিক একেদৰে ঋদ্ধি সিদ্ধি নামৰ এইটো যি বিলাসী এপাৰ্টমেণ্ট, সেই এপাৰ্টমেণ্টটোৰ এটা অংশ তেওঁ অকলে তেওঁ ক্ৰয় কৰিছে। এই দৃশ্য আমি দেখাব বিচাৰিছোঁ প্ৰাগ নিউজৰ দৰ্শক, একমাত্ৰ দিশেতো তেওঁ বিভিন্ন বিলাসী বাহন আমি ইতিমধ্যে দেখাইছোঁৱে। আৰু কিছু সময় পিছত আমি পোহৰলৈ আহিব প্ৰকৃততে হাতীগাঁও আৰু বেলতলাৰ পিছত গুৱাহাটী মহানগৰীৰ কোন কোন স্থানত আৰক্ষীয়ে অভিযান চলায়। এই অভিযানৰ অন্তত এটা কথা পোহৰলৈ আহিব যে যিহেতু তেওঁ এগৰাকী চৰকাৰী বিষয়া হৈ তেওঁ 100 কোটিতকৈ অধিক সম্পত্তি তেওঁ গৰাকী হৈছিল, তেওঁৰ বিৰুদ্ধে ইতিমধ্যে অসমৰ বিভিন্ন সংবাদ মাধ্যমত তেওঁৰ বিৰুদ্ধে বাতৰি সম্প্ৰচাৰ হৈছিল। তেওঁ যি সময়ত উত্তৰ কাছাৰ পাৰ্বত্য জিলাত কৰ্মৰত আছিল বা দক্ষিণ হালমৰাত তেওঁ কৰ্মৰত হৈ থাকোঁতে তেখেতে বৃহৎ ভূমি কেলেংকাৰী সংঘটিত কৰা তেওঁৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আছে। ঠিক একেদৰে তেওঁ ধুবুৰীত ADC হৈ থাকোঁতে তেওঁ কেইবাটাও ভূমি সংক্ৰান্তীয় গোচৰত তেখেতৰ নাম সাঙু খাইছিল। কিন্তু যিহেতু তেওঁ অসমৰ একাংশ শীৰ্ষ চৰকাৰী আমোলাৰ সৈতে তেখেতৰ বিশেষ ঘনিষ্ঠতা আছিল, সেয়েহে তেখেতক কোনেও তেওঁক স্পৰ্শ কৰিব পৰা নাছিল। তেওঁ পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ দিনৰ পৰাই তেওঁ প্ৰকৃততে তেওঁ বিশাল সম্পত্তি তেওঁ আহৰণ কৰিছে বিভিন্ন প্ৰক্ৰিয়াৰে। তাৰ পৰৱৰ্তী সময়ত তেখেতৰ পত্নী মীনাক্ষী ৰহমানক তেখেতৰ একমাত্ৰ ধনৰ বলতেই মীনাক্ষী ৰহমানক সৰু খেতি সমষ্টিৰ পৰা AIDFৰ প্ৰাৰ্থী হিচাপে প্ৰাৰ্থিত্ব দিয়া হৈছিল, যোৱাবাৰ কিন্তু তেওঁ পৰাস্ত হৈছে যদিও তেওঁ নিৰ্বাচনৰ সময়তো বহুত কোটি টকাৰ এক লেনদেন হোৱা বুলি এক অভিযোগ উত্থাপিত হৈছিল। বিভিন্ন সময়ত এইজন বিষয়ৰ বিৰুদ্ধে অভিযোগ উত্থাপিত হৈ আছিল যদিও বিশেষ কোনো ধৰণৰ তদন্ত বা তেওঁৰ বিৰুদ্ধে কোনো শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাছিল। কিন্তু পৰৱৰ্তী সময়ত যিহেতু মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাই এই সমগ্ৰ বিষয়টো তেওঁলোকে হস্তক্ষেপ কৰি তেওঁলোকে গোচৰ পঞ্জীয়ন কৰি কালি তেখেতক গ্ৰেপ্তাৰ কৰিছে আৰু কালিৰ পৰাই তেওঁক লৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তদন্ত অভিযান অব্যাহত আছে। এই অভিযান চলি আছে। আমি কিছু সময় পিছত আৰু অধিক তথ্য দিব পাৰিম প্ৰকৃততে ঋদ্ধি সিদ্ধি যি এপাৰ্টমেণ্ট বা কি কি সামগ্ৰী তদন্তকাৰী দলে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে।